লক্ষ্মণ প্ৰসাদ আচাৰ্য অসমৰ নতুন ৰাজ্যপাল। অসমকে ধৰি দেশৰ নখন ৰাজ্যৰ ৰাজ্যপালৰ হাল সলনি তথা নতুনকৈ নিযুক্তি দিয়া হৈছে। ৰাষ্ট্ৰপতিৰ প্ৰেছ ছেক্ৰেটাৰী অজয় প্ৰসাদ স্বাক্ষৰিত এখন পত্ৰযোগে দিয়া ন ৰাজ্যৰ ৰাজ্যপালৰ তালিকাত আছে অসমৰ বৰ্ষীয়ান ৰাজনীতিক তথা ভূতপূৰ্ব সাংসদ ৰমেন ডেকাৰ নাম। ছত্তীশগড়ৰ নতুন ৰাজ্যপাল অসমৰ প্ৰাক্তন সাংসদ ৰমেন ডেকা। অসমৰ নতুন ৰাজ্যপাল হিচাপে নিযুক্তি দিয়া লক্ষ্মণ প্ৰসাদ আচাৰ্যই ছিকিমৰ ৰাজ্যপাল হিচাপে কাৰ্যনিৰ্বাহ কৰি আছিল। আনহাতে অসমৰ ৰাজ্যপাল গোলাব চান্দ কটাৰীয়াক পঞ্জাৱৰ ৰাজ্যপাল হিচাপে নিযুক্তি দিয়াৰ লগতে কেন্দ্ৰীয় শাসিত চণ্ডীগড়ৰ অতিৰিক্ত দায়িত্ব দিয়া হৈছে। একেদৰে ৰাষ্ট্ৰপতিৰ প্ৰেছ উপদেষ্টাৰ পত্ৰ অনুসৰি ৰাজস্থানৰ নতুন ৰাজ্যপাল হৰিভাও কিষাণ ৰাও বাগ্ৰে, তেলেংগানাৰ নতুন ৰাজ্যপাল জিষ্ণু দেৱ বৰ্মা, ছিকিমৰ নতুন ৰাজ্যপাল ওম প্ৰকাশ মাথুৰ, ঝাৰখণ্ডৰ নতুন ৰাজ্যপাল সন্তোষ কুমাৰ গংৱাৰ, মেঘালয়ৰ নতুন ৰাজ্যপাল চি এইচ বিজয় শংকৰ, ঝাৰখণ্ডৰ পূৰ্বৰ ৰাজ্যপাল তথা তেলেংগানাৰ অতিৰিক্ত দায়িত্বত থকা চি পি ৰাধাকৃষ্ণনক মহাৰাষ্ট্ৰৰ ৰাজ্যপাল হিচাপে নিযুক্তি। অসমৰ নৱনিযুক্ত ৰাজ্যপাল লক্ষ্মণ প্ৰসাদ আচাৰ্যক মণিপুৰৰ ৰাজ্যপালৰ অতিৰিক্ত দায়িত্বও প্ৰদান কৰা হৈছে। পঞ্জাৱৰ ৰাজ্যপাল তথা চণ্ডীগড়ৰ অতিৰিক্ত দায়িত্বত থকা বনৱাৰীলাল পুৰোহিতে পদত্যাগ কৰিছিল। ৰাষ্ট্ৰপতিৰ কাৰ্যালয়ৰ পৰা বনৱাৰীলাল পুৰোহিতৰ পদত্যাগ পত্ৰ ৰাষ্ট্ৰপতিয়ে গ্ৰহণ কৰিছে বুলিও প্ৰকাশ কৰিছে। 31 জুলাইত নৱনিযুক্ত ৰাজ্যপালসকলে শপত গ্ৰহণ কৰিব। নিউজ ডেস্ক ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট। লক্ষ্মণ প্ৰসাদ আচাৰ্য অসমৰ নতুন ৰাজ্যপাল। অসমকে ধৰি দেশৰ নখন ৰাজ্যৰ ৰাজ্যপালৰ হাল সলনি তথা নতুনকৈ নিযুক্তি দিয়া হৈছে। ৰাষ্ট্ৰপতিৰ প্ৰেছ ছেক্ৰেটাৰী অজয় প্ৰসাদ স্বাক্ষৰিত এখন পত্ৰযোগে দিয়া ন ৰাজ্যৰ ৰাজ্যপালৰ তালিকাত আছে অসমৰ বৰ্ষীয়ান ৰাজনীতিক তথা ভূতপূৰ্ব সাংসদ ৰমেন ডেকাৰ নাম। ছত্তীশগড়ৰ নতুন ৰাজ্যপাল অসমৰ প্ৰাক্তন সাংসদ ৰমেন ডেকা। অসমৰ নতুন ৰাজ্যপাল হিচাপে নিযুক্তি দিয়া লক্ষ্মণ প্ৰসাদ আচাৰ্যই ছিকিমৰ ৰাজ্যপাল হিচাপে কাৰ্যনিৰ্বাহ কৰি আছিল। আনহাতে অসমৰ ৰাজ্যপাল গোলাব চান্দ কটাৰীয়াক পঞ্জাৱৰ ৰাজ্যপাল হিচাপে নিযুক্তি দিয়াৰ লগতে কেন্দ্ৰীয় শাসিত চণ্ডীগড়ৰ অতিৰিক্ত দায়িত্ব দিয়া হৈছে। একেদৰে ৰাষ্ট্ৰপতিৰ প্ৰেছ উপদেষ্টাৰ পত্ৰ অনুসৰি ৰাজস্থানৰ নতুন ৰাজ্যপাল হৰিভাও কিষাণ ৰাও বাগ্ৰে, তেলেংগানাৰ নতুন ৰাজ্যপাল জিষ্ণু দেৱ বৰ্মা, ছিকিমৰ নতুন ৰাজ্যপাল ওম প্ৰকাশ মাথুৰ, ঝাৰখণ্ডৰ নতুন ৰাজ্যপাল সন্তোষ কুমাৰ গংৱাৰ, মেঘালয়ৰ নতুন ৰাজ্যপাল চি এইচ বিজয় শংকৰ, ঝাৰখণ্ডৰ পূৰ্বৰ ৰাজ্যপাল তথা তেলেংগানাৰ অতিৰিক্ত দায়িত্বত থকা চি পি ৰাধাকৃষ্ণনক মহাৰাষ্ট্ৰৰ ৰাজ্যপাল হিচাপে নিযুক্তি। অসমৰ নৱনিযুক্ত ৰাজ্যপাল লক্ষ্মণ প্ৰসাদ আচাৰ্যক মণিপুৰৰ ৰাজ্যপালৰ অতিৰিক্ত দায়িত্বও প্ৰদান কৰা হৈছে। পঞ্জাৱৰ ৰাজ্যপাল তথা চণ্ডীগড়ৰ অতিৰিক্ত দায়িত্বত থকা বনৱাৰীলাল পুৰোহিতে পদত্যাগ কৰিছিল। ৰাষ্ট্ৰপতিৰ কাৰ্যালয়ৰ পৰা বনৱাৰীলাল পুৰোহিতৰ পদত্যাগ পত্ৰ ৰাষ্ট্ৰপতিয়ে গ্ৰহণ কৰিছে বুলিও প্ৰকাশ কৰিছে। 31 জুলাইত নৱনিযুক্ত ৰাজ্যপালসকলে শপত গ্ৰহণ কৰিব। নিউজ ডেস্ক ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।